Hello students. So last class আমি চাইছিলো last part ত monohybrid cross of Mendelৰ এটা জিনৰ বংশগতি তো তাতে কিবা কিবি অকনমান ক্ৰস পাইছিলো ক্ৰস এটা পাইছিলো monohybrid crossত আজি আমি চাম Mendel's dihybrid cross বা অসমীয়াতে কোৱা হ'ব ডি সংকৰণ পৰীক্ষা তো ইয়াতে যেনেকুৱাকে এক সংকৰণ পৰীক্ষাত যেনেকুৱাকে মেন্ডেলে কি কৰিছিল কিছুমান মটৰ মাহৰ গছ বাছি লৈছিল আৰু মটৰ মাহৰ গছবিলাক বাছি লৈ তাত কি কৰিছিল কিছুমান ক্ৰস কৰিছিল কিছুমান ওখ চাপৰ এনেকুৱা গছ কিছুমান লৈ ইয়াতো হেনেকুৱা কিছুমান চৰিত্ৰ লৈ মেন্ডেলে কি কৰিছিল কিছুমান পৰীক্ষা কৰিছিল আৰু সেই পৰীক্ষাৰ যেটো পদ্ধতি তাক কি বুলি কোৱা হয় মেন্ডেলৰ বংশগতিৰ ডি সংকৰণ পৰীক্ষা বুলি কোৱা হয় আৰু সেইখিনি বস্তুকে আজি আমি চাম like in monohybrid cross where Mendel made some cross in between some tall plant and short plant, here in dihybrid cross also Mendel performed some cross or some reproduction in between pea plants with taking some pair of different characters. Here Mendel took in P1 generation or parent generation or P1 পৈতৃক জনো হেদিনা জনেকে লিখিছিল ইয়াতে মেন্ডেলে কি কৰিছিল দুডাল গছ লৈছিল here in parent generation Mendel selected two pea plants one with character like yellow and round seed হালধীয়া আৰু ঘূৰণীয়া বীজ yellow and round seed and the female plant with green and wrinkled seed ইয়াতে মেন্ডেলে কি লৈছিল জিডাল পুং গছ হিচাপে লৈছিল হেডাল গছৰ বীজ বিলাক কেনেকুৱা আছিল হালধীয়া লগতে কেনেকুৱা আছিল বীজ বিলাক ঘূৰণীয়া again জিডাল ফিমেল গছ হিচাপে জিডাল গছ লৈছিল হেডাল গছত মেন্ডেলে কেনেকুৱা লৈছিল গছডালৰ বীজ বিলাক কেনেকুৱা আছিল বীজ বিলাকৰ ৰং আছিল হেউজিয়া আৰু বীজ বিলাক কেনেকুৱা আছিল হতৰা তো ইয়াতে সোৱা লাষ্ট আমি যেতিয়া monohybrid crossৰ কথা কৈছিলো monohybrid crossত আমি কেইটা চৰিত্ৰৰ কথা পাইছিলো আমি মাত্ৰ এটা চৰিত্ৰৰ কথা পাইছিলো এক সংকৰণ পৰীক্ষাৰ কথা যেতিয়া কৈছিলো তেতিয়া আমি কেইটা চৰিত্ৰৰ কথা পাইছিলো এটা চৰিত্ৰৰ কথা পাইছিলো তাত কোৱা আছিল এক সংকৰণ বা এটা জিনৰ বংশগতি বুলিও কোৱা আছিল তুমি হিদিনাও কৈছিলো যে এটা জিনে কি কৰিব এটা মাত্ৰ চৰিত্ৰহে প্ৰকাশিত কৰিব গতিকে তাত আমি এটাই চৰিত্ৰ পাইছিলো যেনেকৈ আমি গছডালৰ উচ্চতা হয়তো ওখ নহলে চাপৰ ইয়াতে কি কোৱা হৈছে ইয়াতে কোৱা হৈছে ডি সংকৰণ পৰীক্ষা বা দুটা জিনৰ বংশগতি তো যেতিয়া দুটা জিনৰ কথা কম কেইটা ক্যাৰেক্টাৰ প্ৰকাশিত কৰিব নিশ্চয়কৈ দুটা ক্যাৰেক্টাৰ প্ৰকাশিত কৰিব দুটা চৰিত্ৰ তো ইয়াতে প্ৰথম চৰিত্ৰ হৈছে বীজৰ ৰং বীজটো হালধীয়া নে হেউজিয়া হেতু হ'ব পাৰে আৰু দ্বিতীয় চৰিত্ৰটো হৈছে বীজটোৰ আকৃতি বীজটো ঘূৰণীয়া নে বীজটো হতৰা In monohybrid cross, we took only one pair of character because a particular gene can represent only a single pair of character, like tall or short. Here, it is dihybrid cross, or here it is dihybrid cross. So here we have to take two character, or Mendel here take two character like seed color, like yellow or green, and seed shape round or wrinkled. Okay, next one. তো এটু কি হ'ব এটু যেটো আমি হালধীয়া ঘূৰণীয়া পালো ইয়েলো ৰাউন্ড বা গ্ৰীন ৰিংকল যেটো পালো এটু তাৰ কি হ'ব তাৰ ফিনোটাইপিক ক্যাৰেক্টাৰ ভেক্টৰ ৰূপ তো ইয়াৰ কাৰণে জিনোটাইপ কি হ'ব চাবা তো জিনোটাইপটো কি হ'ব যদি মই ইয়েলো ৰিপ্ৰেজেন্ট কৰিব লগা হয় হালধীয়া ৰিপ্ৰেজেন্ট কৰিব লগা হয় ইয়েলো ইজ ডমিনেন্ট ক্যাৰেক্টাৰ তো মই ইয়াতে কিহেৰে ৰিপ্ৰেজেন্ট কৰিম capital Y will represent yellow color yellow seed okay which one is dominant character again round for round we took capital R okay both are dominant character suppose these are dominant character then green and wrinkle will be recessive character so যদি ইয়াতে হালধীয়া আৰু ঘূৰণীয়াটো প্ৰভাৱী চৰিত্ৰ হ'ব লগা হয় নিশ্চয়কৈ হেউজিয়া আৰু হতৰা চৰিত্ৰটো কি হ'ব অপ্ৰভাৱী চৰিত্ৰ হ'ব গতিকে ইয়াক আমি কিহেৰে বুজাম ইয়া গ্ৰীন বা হেউজিয়াটোক আমি কিহেৰে বুজাম স্মল y আৰু ৰিংকল বা হতৰাটোক আমি কিহেৰে বুজাম স্মল r ঠিক আছে এইখিনি লৈকে তো এইখিনি পালো আমি প্যাৰেন্ট জেনাৰেশন বা P1 জেনাৰেশন নেক্সট আবা নেক্সট স্টেপত কি আহিব জননক গেমেট জনন কোষ গেমেট
G1 so ইয়াতে গেমেট বিলাক কেনেকে ফৰ্মেশন হ'ব সা তো ডেফিনেটলি ইয়াতে কেইটা ক্যাৰেক্টাৰ আছে দুটা ক্যাৰেক্টাৰ আছে yellow ক্যাৰেক্টাৰ এন্ড round ক্যাৰেক্টাৰ ইয়াতে আছে green and wrinkled হতৰা হেউজিয়া আৰু হতৰা তো যেটা গেমেট বিলাক ফৰ্মেশন হ'ব ডেফিনেটলি গেম at the time of gamete formation chromosome gets separated from one another যেতিয়া জননকক সৃষ্টি হয় জননকৰ সময়ত কি হয় ক্ৰোমোজোম বিলাক পৰস্পৰৰ পৰা পৃথকীকৃত হৈ পৰে সিম্পলি এনেকুৱা টাইপৰ কথা চাবা suppose this is a cell and here these are chromosomes two chromosomes এটো এটা কোষ ইয়াত দুডাল ক্ৰোমোজোম আছে তো এর জিন বিলাক কেনেকে এৰেঞ্জ হৈ থাকিব ইয়াতে suppose y জিন ইয়াতে r জিন তো ডেফিনেটলি মই হিদিনাও কৈছিলো যে ক্ৰোমোজোম কেটা কি কৰি দিয়া সেপাৰেট কৰি দিয়া এটা ক্ৰোমোজোম এটা গেমেটত গুছি আহিব এটা ক্ৰোমোজোম এটা গেমেটত গুছি আহিব this chromosome will move to one gamete and this chromosome move to another gamete তো ইয়াতো একে কথা হ'ব ধৰা গেমেটস বিলাক কি পাম 1y 1r the first male gamete will carry capital Y capital R and another male gamete will carry capital Y capital R likewise the female gamete will be small y smaller and small y smaller okay এখিনিলৈকে ক্লিয়ার gamete formation এর কোনো প্রবলেম নাই এখিনিলৈকে নেক্সট আমি কি পাম প্রথম পৈতৃক জন first filial generation F1 same process this male gamete confuse with this female gamete etu pungjananko etu strijanankor log লাগিব pare ki pam capital Y small y capital R small r naiba etu logot log লাগিব pare capital Y small y capital R small r naiba etu male gamete etu logot capital Y small y capital R small r naiba etu logot capital Y small y capital R small r clear তো F1 ত আমি জিকিটা প্লেন্ট পালো গুটেগিটা প্লেন্টৰ ক্যাৰেক্টাৰ ফিনোটাইপিক ক্যাৰেক্টাৰ তা যেটো ভেক্টৰ ৰূপ কেনেকুৱা হ'ব yellow and round হালধীয়া আৰু ঘৰণীয়া কিয় yellow because all of these contains a dominant y gene ইয়াতে প্ৰত্যেকডাল গছে কি কৰিছে একোটাকে প্ৰভাৱী y gene কেৰি কৰি আছে গটিকে তাৰ বীজ বিলাকৰ ৰং বিলাক কেনেকুৱা হ'ব হালধীয়া হ'ব ঠিক একেদৰে round কিয় হ'ল because each plant carry one dominant r gene প্ৰত্যেকডাল গছে কি কৰি আছে এটা প্ৰভাৱী r gene যেটো মানে ঘৰণীয়াৰ কাৰণে যেটো জিন কৈছিল round সেই জিনটো কি কৰি আছে কেৰি কৰি আছে গটিকে সিড বিলাক কেনেকুৱা হ'ব yellow লগতে কি হ'ব round হ'ব ঠিক আছে এইখিনিলৈকে নেক্সট স্টেপত কি কৰিম সা আগৰ নিচিনা সেম এটো পালো আমি f1 জেনাৰেশন দেন again repeat এবাৰ কি হৰ কৰিম p2 জেনাৰেশন in p2 জেনাৰেশন সেকেন্ড প্যারেন্ট জেনারেশন দ্বিতীয় পৈতৃক জন মইটো লিখা নাই আৰু দ্বিতীয় পৈতৃক জন হিদিনা নিচিনা সেম তো ইয়াতে কি কৰিম এই যে চাৰিটা গছ আছিল এই চাৰিডাল গছৰ পৰা যিকোনো দুডাল গছ সিলেক্ট কৰিম আৰু সেই দুডাল গছৰ মাজত আমি ক্ৰস খিনি ৰিপিট কৰিম in p2 generation from the f1 generation plant we select two plants and carry out the next crossing process suppose we took these two plant capital Y small y capital R small r cross capital Y small y capital R small r okay gamete formation G2 কি হ'ব gametes বিলাক জননকক বিলাক কি হ'ব gamete formation কৰি আছো আগৰ নিচিনা সেম খালি ইয়াতে কথাটো চাবা এবাৰ কি হ'ব ইয়াতে এনেকুৱা কন্ডিশনত gamete formation হ'ব পাৰে capital Y লগত capital R ক্লিয়াৰ নাইবা capital Y লগত small r এটো কন্ডিশন হ'ব পাৰে এটা সেম কন্ডিশন খিনি তোমালোকে হয়তো সুধিব পাৰা যে ইয়াতে কিয় নহল ইয়াতো একচুয়ালি হ'ব পাৰে এটো y লগত এটো r হ'ব পাৰে এটো y লগত এটো আৰু হ'ব পাৰে মানে এনেকুৱা কথা মই ড্ৰ কৰি দিছো এটো y লগত এটো r হ'ব পাৰে নাইবা এটো y লগত এটো r হ'ব পাৰে কিন্তু আমি যদি তেনেকে লিখিও যাও কিবা ডিফাৰেন্ট শেপ পাম নেকি তাৰ না পাও সবতে capital Y capital R পাম তো সেই কামখিনি আমি বাৰে বাৰে কৰি থকা নাই ঠিক আছে এইখিনি জাস্ট মানে শর্ট কৰি থৈ দিয়া হৈছে ইয়াতে তো ইয়াতে চোৱা capital Y লগত কি আহিব পাৰে capital R আহিব পাৰে একেলগে capital Y লগত কি আহিব পাৰে small r আহিব পাৰে capital Y small r next step small y লগত কি আহিব পাৰে capital R আৰু small y লগত small y capital R again small y small r clear এটা এইখিনি বস্তু আমি পালো কি these are male gamete এইখিনি কি পুংজননক এইবাৰ আহা স্ত্ৰীজননক হতো একে কথা হ'ব কি gamete পাম capital Y লগত capital R capital Y লগত small y লগত capital R
স্মল y লগত স্মলাৰ ক্লিয়াৰ এইখিনি হল মেল গেমেট এইখিনি হল আমাৰ female gamete to ekhini male gamete female gamete ami pai golo gamete formation at here these are male gametes and these are female gametes next step ami ki pam second filial generation f2 generation but আমি এইবাৰ f2 generation to directly এনেকে ক্ৰস কৰি মিলাব পাৰিম নেকি চোৱাচোন এনেকুৱাকে ডাইৰেক্টলি ক্ৰস কৰা পসিবল হ'ব নেকি এনেকুৱাকে তুমি এটুৰ লগত এটু ক্ৰস কৰিবা এটুৰ লগত এটু ক্ৰস কৰিবা পসিবল নহয় বেছি বস্তুখিনি কমপ্লিকেটেড হৈ যাব তো সেই বস্তুখিনি সিম্পলি কৰাৰ কাৰণে এজন সাইন্টিস্ট আছিল ৰেজিনেল্ড পুনেট আৰু ৰেজিনেল্ড পুনেটে কি কৰিছিল এখন টেবুল এখন দিছিল আমি সেই টেবুলখন ইউজ কৰিম ঠিক আছে সাইন্টিস্ট known as ৰেজিনেল্ড পুনেট he provided a chart and with the help of that chart we can perform this cross easily okay তো সেইখিনি কাম কৰিম এই বাছবা তো ইয়াতে মই চাৰ্টখন বনাই লম f2 generation দ্বিতীয় পত্ৰজন নেক্সট ইয়াতে মই চাৰ্টখন বনাই লৈছো total 16 ঘৰ 16 টা বক্স থাকিব লাগিব total এনেকুৱাকে 4 এনেকুৱাকে 4 16 হৈছে এই বাছবা এইখিনি ভালকে চাবা তো ওপৰত এটু ডাইৰেকশনত আমি লিখিম মেল গেমেটস এটু ডাইৰেকশনত আমি লিখিম মেল গেমেট বিলাক আৰু এটু ডাইৰেকশনত আমি লিখিম ফিমেল গেমেট বিলাক মই ইয়াতে মেল গেমেট আৰু ফিমেল গেমেটৰ সিম্বল কিটা ইউজ কৰি আছো এটু মেল গেমেট এইটো লাইনত লিখিম মেল গেমেট এন্ড হিয়াৰ উইল ৰাইট ফিমেল গেমেটস ওকে তো মেল গেমেট উই হ্যাভ capital Y capital R capital Y smaller small y capital R and small y smaller okay again female gamete we have capital Y capital R capital Y smaller small y capital R small y smaller okay এতিয়া কি কৰিম সা এতিয়া আমি এটু গেমেটৰ লগত এটু গেমেট ফাৰ্টিলাইজ কৰাম এটু জননকোষ লগত এটু জননকোষ মিলন কৰাম এটু আগতে কৈছো এটু পুং জননকোষ এটু মেল গেমেট এটু ফিমেল গেমেটস ত্ৰিজননকোষ তো ডেফিনেটলি ইহটো তাৰ মাজত কি হ'ব পাৰে নিখেচন হ'ব পাৰে আৰু ইয়াৰ ফলত নিখেচন হোৱাৰ পিছত যেটো প্লান্ট পাম হেতু আমি ইয়াতে লিখি যাম আগতে যেনেকৈ আমি ইয়াতে লিখি গৈছিলো এটু বস্তু যেনেকৈ লিখি গৈছিলো এবাৰ সেই বস্তুখিনি আমি ইয়াতে বক্সত লিখি যাম গোটেই বক্স বিলখন একবাৰকে কমপ্লিট কৰি যাম ঠিক আছে তো চাবা এটুৰ লগত যদি এটু ক্ৰস কৰো কি পাম capital Y capital R capital R clear next capital Y capital R small r next capital Y small y capital R next capital Y small y capital R smaller next এটু লাইনৰ লগত এটু এবাৰ এটুৰ লগত এটু চাবা capital Y capital R smaller হল এবাৰ এটুৰ লগত এটু capital Y smaller এবাৰ এটুৰ লগত এটু capital Y small y capital R smaller next এটুৰ লগত এটু capital Y small y smaller হল next এটুৰ লগত এটু capital Y small y capital R এটুৰ লগত এটু capital Y small y capital R smaller এটুৰ লগত এটু small y capital R এটুৰ লগত এটু small y capital R smaller এবাৰ এটু লাইনৰ লগত এটু এইখিনিৰ লগত এইখিনি হল কি পাম capital Y small y capital R smaller next এটুৰ লগত এটু capital Y small y smaller এটুৰ লগত এটু small y capital R smaller এটুৰ লগত এটু small y smaller আচ্ছা তো ইয়াতে আমি f2 জেনাৰেশনত কিমানটা প্ল্যান পালো টোটাল 16 প্ল্যান্টস আমি যেটো আমাৰ f2 জেনাৰেশন আছে in f2 generation we got 16 plants okay and these are phenotypic characters of those plants আৰু এইকিটা কি হে গছকিডালৰ ভেক্টৰ ৰূপ জিনিয়ৰ ৰূপ genetic character these are genetic character okay or genotype now we have to find all phenotypic character of these plants এটা আমি কি কৰিম এই গুটেই বিলাক জিনিয়ৰ ৰূপৰ কাৰণে আমি কি কৰিম তাৰ ভেক্টৰ ৰূপ বিলাক সাম কেনেকুৱা হয় ঠিক আছে তো চাবাচোন প্ৰথমটো পৰা স্টাৰ্ট কৰি গৈছো তো ইয়াতে এডু কি আছে capital Y capital R definitely কেনেকুৱা হ'ব dominant Y gene dominant R gene means yellow
ৰাউণ্ড হালধীয়া ঘূৰণীয়া হয় আছামিজ মিডিয়ামৰ কাৰণে মই বস্তুখিনি লিখা নাই মই পিছত তোমালোকক এইখিনি দি দিম তো য়েলো ৰাউণ্ড বুজি পাবা এইখিনি বেলেগকো বুজি নাপাব লগা কথা নাই এইটো চা কি আছে কেপিটেল y কেপিটেল r স্মলাৰ তো কেপিটেল y মিন্স য়েলো capital R smaller capital R as means round next capital Y yellow capital R round etu yellow again round paisa next etu sa capital Y yellow smaller both are recessive character then it will be wrinkled etu kenekwa hobo halodhiya hobo লগতে বীজবিলাক কেনেকুৱা হ'ব হতৰা wrinklement means হতৰা এটো সা ক্যাপিটাল Y yellow ক্যাপিটাল R কেনেকুৱা হ'ব round yellow কেনেকুৱা হ'ব smaller আছে wrinkled হতৰা এটো সা ক্যাপিটাল Y yellow আৰু এটো কেনেকুৱা ক্যাপিটাল R আছে round এটো সা ক্যাপিটাল Y yellow ক্যাপিটাল R round এটো yellow round এটো small y আছে সা তো এটা small y means both are recessive দুটা কি অপ্ৰভাৱী জিন গতি কেনেকুৱা চৰিত্ৰ প্ৰকাশিত হ'ব নিশ্চয়কৈ হালধীয়া নহয় এটো কেনেকুৱা হ'ব গ্ৰীন হেউজিয়া again capital R means round এটো কি হ'ব again green and round না এটো কি হ'ব ক্যাপিটাল Y yellow dominant gene capital R dominant gene round capital Y yellow smaller recessive gene তো automatically কেনেকুৱা হ'ব wrinkled তো ইয়াতে small y কি হ'ব green capital R কেনেকুৱা round এটো small y কেনেকুৱা হ'ব green smaller কেনেকুৱা হ'ব wrinkled হল তো ইয়াতে আমি নরমালি চালে গম পাবা চাৰিটা টাইপৰ প্ল্যান্ট পাইছো কিছুমান প্ল্যান্ট আছে yellow round হয়নে কিছুমান আছে yellow wrinkled কিছুমান আছে green round আৰু কিছুমান আছে green wrinkled তো কোনটো টাইপৰ কিমানটা প্ল্যান্ট পাইছো আমি হেতু হিসাব কৰি লও তো চা yellow round yellow wrinkled green round finally green wrinkled ঠিক আছে তো yellow round টেবুল খনত ক্যালকুলেট কৰিবা yellow round পাবা 9 yellow wrinkled 3 green round 3 green wrinkled 1 ঠিক আছে টোটাল তুমি এড কৰি চালে গম পাবা 9 plus 3 plus 3 plus 3 is equal to 16 total 16 plants আছে ইয়াতে okay so এটি এই যে নাম্বার কিটা যে পালো 9331 these are phenotypic number number of phenotypic character আমি ইয়াতে প্ল্যান্ট কেটাৰ phenotypic character ওপৰত ডিপেন্ড কৰি আমি এনেকুৱা প্ল্যান্ট পাইছো টোটাল 16 টা প্ল্যান্টৰ ভিতৰত আমি 9 টা প্ল্যান্টৰ ভেক্টৰ ৰূপ কেনেকুৱা এইটো টাইপৰ মানে হালধীয়া খুৰণীয়া টাইপৰ বা হালধীয়া হতৰা টাইপৰ গছ কিমান ডাল পাইছো 3 ডাল পাইছো হেনেকুৱা টাইপৰ তো এইবিলাক phenotypic character so it will be phenotypic ratio of hybrid cross দ্বিসংকৰণ পৰীক্ষাৰ ভেক্টৰ ৰূপ সমানুপাত কিমান হ'ব ৰেশিওটো কিমান হ'ব 9:3:3:1 9:3:3:1 ক্লিয়াৰ তো এইখিনি আছিল তোমালোকৰ ডাইহাইব্ৰিড ক্ৰস এটা তোমালোকৰ হোমৱৰ্ক থাকিব হোমৱৰ্ক কি দিম আজি সেম ডাইহাইব্ৰিড ক্ৰস এটা কৰিবা উইথ tall red cross short white ওখ ৰঙা ক্ৰস সাপৰ বগা এটো তোমালোকৰ হোমৱৰ্ক আজিৰ কাৰণে ঠিক আছে থ্যাংক ইউ